বঙাইগাঁওত শহীদ পিডিক অপমান কংগ্ৰেছৰ। শহীদ পিডিক কদৰ্য কৰি কংগ্ৰেছে লগালে পোষ্টাৰ। কংগ্ৰেছৰ এই কাৰ্যক লৈ তীব্ৰ প্ৰতিক্ৰিয়া এতিয়া ৰাইজৰ। আমি এই দৃশ্য আপোনালোকক দেখুৱাইছোঁ আৰু বঙাইগাঁওত শহীদ পিডিক অপমান কৰিছে কংগ্ৰেছে। শহীদ পিডিক কদৰ্য কৰি কংগ্ৰেছে লগালে পোষ্টাৰ। কংগ্ৰেছৰ এই কাৰ্যক লৈ তীব্ৰ প্ৰতিক্ৰিয়া ৰাইজৰ। বঙাইগাঁওত এতিয়া উপ নিৰ্বাচনৰ কথা বলিছে। উপ নিৰ্বাচনৰ ইতিমধ্যে প্ৰচাৰ অভিযান তুংগত কৰিছে প্ৰতিজন ৰাজনৈতিক দলে। আৰু যোৱা ৰাতি আমাৰ ডিষ্ট্ৰিক্টৰ হল হ'লে বঙাইগাঁও যোনটো ছাত্ৰ সন্থাৰ ডিষ্ট্ৰিক্টৰ হল যে বঙাইগাঁৱত থকা শ্বহীদ বিদিত কংগ্ৰেছ দলৰ কিছুমান বেনাৰ পষ্টাৰ আঁৰি থোৱা হৈছে। আৰু যেতিয়াই আমাৰ ডিষ্ট্ৰিক্টৰ হৈছে তেতিয়াই আমি সেই বেনাৰ পষ্টাৰবিলাক আঁতৰাৰ ব্যৱস্থা কৰিলোঁ। আৰু অকল কংগ্ৰেছ বুলিয়েই নহয়, যোৱা পৌৰসভা নিৰ্বাচনত বিজেপি দলেও শ্বহীদ বিদিত বেনাৰ পষ্টাৰ আঁৰি থৈছিল আৰু সেইবিলাকো আমি আঁতৰাৰ ব্যৱস্থা কৰিছিলোঁ। গতিকে অনাগত সময়ত প্ৰতিটো ৰাজনৈতিক দলক আমি বঙাইগাঁও জিলা ছাত্ৰ সন্থাৰ পৰা সকীয়াই দিলোঁ যে অনাগত সময়ত যিকোনো নিৰ্বাচনত নিৰ্বাচনৰ প্ৰচাৰৰ নামত যাতে বঙাইগাঁও শ্বহীদ বিদিত কোনো ধৰণৰ বেনাৰ পষ্টাৰ আঁৰি থোৱা নহয় বা আঁৰিবলৈ চেষ্টা নকৰে, তাৰ কাৰণে সকীয়াই দিলোঁ। আৰু নিৰ্বাচনৰ প্ৰচাৰৰ নামত যাতে শ্বহীদ বিদিত কোনো ধৰণৰ বেনাৰ পষ্টাৰ কোনো ৰাজনৈতিক দলে আঁৰিবলৈ চেষ্টা নকৰে, তাৰ কাৰণে সদৌ বঙাইগাঁও জিলা ছাত্ৰ সন্থাই আজি এই সংবাদ মাধ্যমৰ জৰিয়তে সকীয়াই দিলোঁ।